মাই ইউটিউব চেনেল আৰু মই এতিয়া বৰ্তমান আহি পালোঁ বিশ্বনাথ ঘাট চাৰিআলিৰ আপোনাৰ মানে ঘাটটো দেখাবৰ কাৰণে আপোনালোকক অলপ চেষ্টা কৰিম কাৰণ আহিছোঁ যেতিয়া আপোনালোকক দেখা মিলিয়ে ভাবিছোঁ কাৰণ শংকৰ বৰমুণ্ডাৰ বিশ্বনাথে ঘৰ আপোনালোকে গম পায় তাকে ময়ো অকণমান ভাবিছোঁ যে আহিছোঁ যেতিয়া ভিডিঅ'টো ইয়াৰ মানে ৰাতিপুৱাৰ পৰিৱেশটো অকণমান দেখাবৰ কাৰণে চেষ্টা কৰিম আৰু যদি আপুনি মোৰ চেনেলটো নতুন আহিছে তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো এণ্ডলৈকে চাওক দেখিছে নে কিমান ডাঙৰ ডাঙৰ শিল ওপৰলৈ উঠিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখাবলৈ অকণ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো এনেকৈ চাই থাকিব দেখিছেনে ৰাতিপুৱা কিমান মানুহ আহিছে চাবলৈ কিমান ধুনীয়া পৰিৱেশ দেখিছেনে মনোমোহিলিছে একদম প্ৰাকৃতিক পৰিৱেশ চাব লগা পৰিৱেশ হয় আপোনালোকেও পাৰিলে আহি চাই যাব মানে ইয়াত আহি মেলি বহুত ভাল লাগে দেখিছেনে ব্ৰহ্মপুত্ৰ ভিউ চাৰিওকাষে অকল ডাঙৰ ডাঙৰ প্ৰকাণ্ড শিল কিমান ডাঙৰ ডাঙৰ শিল আৰু এইবিলাক ফটো মাৰি আছে নদীৰ ভিউ চক ৰাতিপুৱাৰ ভিউ দেখাইছোঁ আপোনালোকক কেনেকুৱা পাইছে আপোনালোকে কৰি জনাব আৰু কমেণ্ট কৰি জনাব এতিয়া সময় হৈছে আপোনাৰ 5:30 বাজিছে 5:30 বজাতে মই আহিছোঁ কাৰণ আপোনালোকক দেখাবৰ কাৰণে কষ্ট কৰিছোঁ অলপ ৰাতিপুৱাৰ ভিউটো দেখাবৰ কাৰণে দেখাম আপোনালোকক ইয়াৰ শিলৰ শিল কিমান ডাঙৰ ডাঙৰ শিল শিলগুটিয়ে আছে মস্ত মস্ত শিলগুটি হয় আপোনালোককো মই ভালকৈ দেখাম মই আৰু শিলৰ মাজলৈ গৈ আছোঁ ভয় লাগিছে যাব নোৱাৰি দেখিছেনে ইয়াত দেখিছেনে অ' মাই গড পৰিলে দাঁত মুখ ভাগি যাব দেখিছেনে কিমান ডাঙৰ শিল আৰু সিদেই শিল দেখিছে এইফালৰ পৰিৱেশটো চব মৰ্ণিং যিহেতু এতিয়া আপোনালোকে পিকচাৰ কোৱালিটি ইমান ভাল নাপাব আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ দেখিছে কিমান ডাঙৰ ডাঙৰ শিল যেনেকৈ ৰামে যেনেকৈ শ্ৰীলংকা ৰামে যে সাগৰত শিল যেনেকৈ দলিয়াই দলিয়াই আপোনাৰ দলং বনাইছিলে সেই তেনেকুৱা একদম মানে গোটেই ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড শিল নজাত হাতীটো দুৰ্ঘটনা ঘাটি যিহেতু আপোনালোকে বুজি পাইছে অলপ মানে আপুনি যদি আহি থাকোঁতে মনটো অকণমান খেলিমেলি কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ মাই গড আপোনাৰ চক দেখিছেনে কিমান ডাঙৰ ডাঙৰ মস্ত মস্ত একদম পাথৰ দেখিছে নাই এইডাল পাহাৰৰ লেখীয়া একদম কিমান মস্ত কাৰণ গোটেই মৰ্ণিঙত ফুৰিবৰ কাৰণে আহিছোঁ যিহেতু আহি মেলি আপোনালোকক দেখাবলৈ পাই ময়ো সুখী হৈছোঁ কাৰণ আপোনালোকে যদি অহা নাই তেতিয়া আপোনালোকে চাই ভাল পাব এইটো চক ক'বই নোৱাৰা হৈ আছে মানে আমেজিং দৃশ্য চাই মানে মনমোহি হৈ গৈছে আৰু পূৰা একদম পূৰা ফটোত ব্যস্ত হৈ আছে পাৰ্টি দেখিছেনে মই আহিছোঁ ইমান দূৰত তেতিয়া আপোনালোকক মই ইমান ডাঙৰ মানে মস্ত কিন্তু মই কেনেকৈ আপোনালোকক নেদেখুৱাকৈ থাকোঁ বাহ চুই চাবলৈ মন আছিলে চুই চালোঁ আৰু আপোনালোককো দেখাই মানে মন আছিলে আৰু দেখাই দিছোঁ আৰু চক কাৰণ আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে আপুনি লাইক কমেণ্ট কৰি জনাব আৰু আপোনালোকে সহায় নাপালে মই ইমান দূৰ আগবাঢ়িব নোৱাৰিম আপোনালোকে যিমান পাৰে মোক ছাপৰ্ট কৰিব ব্ৰহ্মপুত্ৰৰ পানীৰে অকণমান মুখখন ধুইয়ে লওক আপোনালোকে চাই থওক
ঠান্ডা নে গরম নে কি আপনাদের মই দেখাম ও মাই গড পানি সুবলেই পোৱা নাই ও মাই গড পানি ঢুকি পোৱা নাই সো জল সো গাইস মই আপোনালোকক দেখাব কাৰণে পানী মই ধুইছোঁ আৰু আপোনালোকে দেখা পাইছে আহিছোঁ যেতিয়া ব্ৰহ্মপুত্ৰ বুকুৰ মানে ঠাণ্ডা পানী একদম মুখখন ধুই লৈছোঁ মুখখন ধুই ললোঁ এতিয়া আমি যাওঁ আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ পাহৰি নাযাব পাইছে আপোনাৰ চাৰিওকাষে আপোনাৰ প্ৰকাণ্ড প্ৰকাণ্ড শিলৰ মানে প্ৰকাণ্ড প্ৰকাণ্ড শিলৰ মানে শিলেই শিল মান মানে আৰু কি আৰু শিল প্ৰকাণ্ড প্ৰকাণ্ড শিল হয় ভয় লাগিছে দেখিছেনে দেখিছেনে কিমান ডাঙৰ প্ৰকাণ্ড শিল মস্ত মস্ত শিল অ' মাই গড ভয় লাগিছে গম পাইনে আপোনালোকে নজৰ হাতীটো দুৰ্ঘটনা ঘটি কাৰণ শিলত যদি আপুনি যাব পাৰেতো ভালেই যদি আপুনি যাব নোৱাৰে দেখিছেনে আমি চাবৰ কাৰণে কিমান মানুহ আহিছোঁ শিলকেইটা চাই মোৰ কিন্তু ৰামে যে আপোনাৰ সাগৰত যে আপোনাৰ দলঙত ভেটিছিলে সেই কথাটো মোৰ একদম মনত ফিলিংছ হৈছে শ্ৰীলংকাত যেনেকৈ পানীত দলিয়াই দিছিলে শ্ৰীৰামে উপঙি আছিলে তেনেকুৱা লেখীয়া লাগে মোৰ শিলকেইটা চাই মেলি মানে মোৰ তেনেকুৱা ফিলটো অনুভৱ হৈছে কাৰণ চেম ৰামায়ণত আমি দেখা যেনেকৈ দেখা পাইছিলোঁ বা শুনিছিলোঁ চেম তেনেকুৱাই গোল্ডাৰ যেন ইয়াতো এতিয়া যদি শ্ৰীৰাম লিখি দিয়া হয় চাগে এতিয়া উপঙি যাব নেকি মোৰ মনত তেনেকুৱা ধাৰণা হয় আৰু আপোনালোকক কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব এলি ঘাটৰ মানে চাৰিওকাষৰ ভিউটোৱে বহুত ধুনীয়া দেখিছেনে কিমান ধুনীয়া ৰাস্তা মানে ঘাটত মই কিন্তু মোৰ জীৱনত মই দেখা নাই এনেকুৱা ঘাট মোৰ একদম প্ৰথম এইটো ঘাট দেখা পাইছোঁ হয়তো আপোনালোকেও যদি কোনোবাই চাইছে তেতিয়া গম পাইছে আহিছে যেতিয়া গম পাবই আৰু যদি নাই চোৱা আৰু একপাক আহি মেলি আপোনালোকে চাই যাব ইমান ধুনীয়া পৰিৱেশ দেখিছেনে কিমান চাফ চিকুণ দেখিছেনে ইয়াৰ ভিউটো চাৰিআলিত অহাৰ পিছত মই দেখা পাইছোঁ আপুনি যেনিয়ে যায় তেনিয়ে আপুনি মন্দিৰ দেখা পাব এইটো এটা আমি আৰু এটা মন্দিৰটো আপোনালোকক পাৰিলে অকণমান দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব এইটো হৈছে আপোনাৰ বিশ্বনাথ ঘাটৰ বিশ্বনাথ মন্দিৰ আপোনালোকে দেখা পাইছে কাৰণ এতিয়া মৰ্ণিং মই গা পা ধোৱা নাই সেইটো কাৰণে মই নুশুনো আপোনালোকক বাহিৰত ফালৰ মানে ভিউটো চাৰিওকাষৰ পৰিৱেশটো দেখাই দিছোঁ লাগি গ'ল আৰু আপোনালোকক বিশ্বনাথ চাৰিআলি ঘাটৰ ভিউটো আপোনালোকক দেখাবলৈ অকণমান চেষ্টা কৰিলোঁ থুলমূলকৈ কাৰণ গোটেই ৰাতি টোপনি খতি মৰ্ণিঙত আপোনালোকক যিমান পাৰিছোঁ সিমান দেখাইছোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।